Hello students. So আজি আমি start কৰিম CW 2026 ৰ lecture number 10 টো ঠিক আছে so আজি start কৰিম function one shot clear কৰি দিম মই তোমালোকৰ আৰু functionৰ যাৰ যাৰ ডাউট আছে function টো basically tough chapter বুলি কনসিডাৰ কৰা হয় JEE কাৰণে হক বা NCERT লেভেললৈ টান বুলি কনসিডাৰ কৰা হয় ঠিক আছে so function টো বুজিবৰ কাৰণে অকমান লাইভ এক্সাম্পল লাগে ঠিক আছে so মই তোমালোকক লাইভ এক্সাম্পল দি পেলাই বুজাই দিম so থাকিবা একদম ভালকে বুজি পাবা আৰু কেতিয়াও one function one two function হেগিটা তো কেতিয়াও কনফিউজনে নহয় আজি একদম বঢ়িয়া এক্সাম্পল দিম so হেখিনলে চাবা ঠিক আছে so function একদম বেসিক্সৰ পৰা যাম আপ টু কিছুমান প্ৰ্যাকটিস কোৱেশ্চন প্ৰ্যাকটিস কৰিম যোনবিলাক তোমালোকে ডাইৰেক্ট কোৱেশ্চনছ CW এক্সপেক্ট কৰিব পাৰা ঠিক আছে so beta ইয়াতে আহা so কিতাবৰ আমি একদম ফাংশনৰ বেসিক্সৰ পৰা যাম so first line ত মই কি লিখিছো every function is a relation ঠিক আছে every function is a relation but every relation is not a function কেনেকে মই এটা এক্সাম্পলত কৈ দিম এই ডেফিনিশনটো তোমালোকৰ ক্লিয়াৰ হৈ যাব ঠিক আছে so function এটা হ'ব কাৰণে so a এটা function e ইয়াৰ লগত ৰিলেট কৰিব লাগিব ওকে তাৰহল এটো আমি ফাংশন f বুলি ধৰি ললো এইটোক আমি কেনেকে লিখো so ধৰল এটো a set এটো b set b relation a to b relation so if a such that f such that a tends to b is a function ঠিক আছে so আমি এটো এনেকে ডিটারমাইন করব function f a tends to b is a function ঠিক আছে বেটা so এইটা एग्जांपल লৈছো একদম ইজি एग्जांपल so function হ'ব কাৰণে তোমালোকৰ কি হ'ব লাগিব ইয়াতে চাই লব পাৰা ঠিক আছে বেটা so মোক কোৱা এইটো ফাংশন হ'ব পাৰে নেকি মই 1112 ৰ কথা মই তোমালোকক কোৱাই নাই এতিয়ালে ঠিক আছে so এইটো এটা ফাংশন হ'ব পাৰে ওকে so সোৱা এটা লাইন মনত ৰাখা এই সেটটোত যিমান কেটা মানুহ আছে এইটাক লৰা বুলি ভাবা আৰু এইটো সেটত যিমান কেটা মানুহ আছে হেগিটা ছোৱালী বুলি ভাবা ঠিক আছে so every boy must have a girlfriend মানে এটা লৰাৰ এটা গার্লফ্রেন্ড মিনিমাম থাকিব লাগিব তেতিয়া ফাংশন স্যাটিসফাই কৰিব ঠিক আছে so ভাবি লোৱা এনেকে যে a গার্লফ্রেন্ড m b গার্লফ্রেন্ড m হ'ব পাৰে হেতু ঠিক আছে কিন্তু গার্লফ্রেন্ড থাকিব লাগে বাকি এটা থাকক দুটা থাকক এই ছোৱালীজনী দুটা লৰা চলাই আছে ঠিক আছে কিন্তু আছে ন এইটো সেটৰ পৰা এইটো সেটত তোমালোকৰ গার্লফ্রেন্ড আছে নে এই লৰা গুটেই তিনটা গার্লফ্রেন্ড আছে নে আছে সো হি এটা ফাংশন হ'ব ঠিক আছে this is a function so এইটো চোৱা a b c এইটো ঠিক আছে এইটো ইয়াৰে গুটেকিটা বয়ৰ গুটেকিটা লগত গার্লফ্রেন্ড আছে এই দুটাৰ নাই বাৰু এটো বেলেগ কথা ইয়াতো নাই হেতু একো মেটাৰে নকৰে তোমাৰ যোনটো ৰিলেট কৰি আছে হেতুৰ লগত একো ফাংশনৰ ৰিলেশন নাই এই যোনকিটা a to 10 a tends to b থাকিব ই যাৰ লগত ৰিলেট কৰিব hey can to question no every function is a relation but every relation is not a function okay beta so e ইয়াৰ লগত ৰিলেট কৰিছে নি কোনবা তাৰ লগত নাই কৰা but every relation hey কাৰণে কৈছে every relation is not a function ঠিক আছে so ইমান খিনি ডেফিনিশনত যাব না লাগে so মই যোনটো কৈছো হেতু মনত ৰাখা বাস কাম খতম গুটেকিটা লৰাৰ এটা গার্লফ্রেন্ড থাকিব লাগিব মিনিমাম দুটাও থাকিব পাৰে ঠিক আছে না এটাই থাকিব লাগিব দুটা থাকিব নোৱাৰে ঠিক আছে এটাই থাকিব লাগিব মিনিমাম এটা থাকিব মিনিমাম ন ম্যাক্সিমাম এটা থাকিব লাগিব মিনিমামও এটাই থাকিব লাগিব ওকে বেটা সো a গার্লফ্রেন্ড আছে m b এর গার্লফ্রেন্ড n c এর গার্লফ্রেন্ড n ঠিক আছে সো এইটো ফাংশন হ'ব নেকি সো এইটো ফাংশন হ'ব ঠিক আছে বাকি এটা ৰিলেশন নাই একো বেলেগ কথা সো এইটো এটা ৰিলেশন হ'ব নেকি সো ইয়াতে দুটা কন্ডিশন আহি গৈছে মই আৰু এটা কনফিউজ লগাই দিব ৰবা ই বাৰু ইয়াৰ লগত ওকে x ৰ লগত সো সোৱা a লৰাটো চিট কৰি আছে দুটা ছোৱালী ঠিক আছে বাকি কিটা তো কৰি আছিল বাট হেগিটা ফাংশন হয় ঠিক আছে কিন্তু লৰাই চিট কৰিব নোৱাৰে ছোৱালী চিট কৰিব পাৰে কন্ডিশন এটো মনত ৰাখা লৰাটো চিট কৰিব পাৰে লৰাই চিট কৰিব নোৱাৰে ছোৱালী চিট কৰিব পাৰে ঠিক আছে ইয়াতে ছোৱালী চিট কৰিছে সো একো মতলব নাই হি ফাংশন হ'বই ঠিক আছে ওমেন ইজ অলৱেজ ৰাইট সো ইয়াতে সোৱা যোনটো ফাংশন দেখা পাইছা
যোনটো ফাংচন দেখা পাইছে এই লৰাটো ইটো চিট কৰিছে ন চিট কৰিলে ন সো হি ফাংচন হ'বই নোৱাৰে সো আৰু এটা কথা মনত ৰাখা আৰু এটা এক্সাম্পল লোৱা a b c m n q সো চোৱা a b c m n q ধৰা হল a ইয়াৰ লগত ৰিলেট কৰিছে b n ৰ লগত আৰু b q ৰ লগত নহয় q সো এইটো এটা ফাংচন হ'ব নেকি যদি চোৱা মই ডেফিনেশনটো কি কৈছো এইটো ভাবি লও এভৰি বয় মাস্ট হেভ এ গাৰ্লফ্ৰেন্ড বাট ওয়ান গাৰ্লফ্ৰেন্ড ঠিক আছে সো ইয়াতটো সি গাৰ্লফ্ৰেন্ডে নাই সো ই ফাংচন হ'ব নোৱাৰে সো ইন ডেপথত যদি যাব খুদিছা ভালকে যাব পাৰা তেনেকে কিন্তু মই যিখিনি কৈছো সেইখিনিৰ পৰা গোটেই ফাংচনৰ কোৱেশ্চন সলভ হৈ যাব বাস হৈ গল এইখিনি মনত ৰাখিলা হ'ল বয় দিস ইজ গাৰ্ল ওকে সো এনেকে মনত ৰাখিলা হ'ল সো এটা ইয়াতে আহা সো যেতিয়া ফাংচন a to b থাকে ঠিক আছে তেতিয়া আমি b to যোনটো d দিয়া থাকিব কন্ডিশন দিয়া থাকিব বা ৰেঞ্জত দিয়া থাকে কেতিয়াবা ঠিক আছে সো কোৱেশ্চনস কৰিলে তোমালোকে ভালকে বুজি পাবা সো if a to b যোনটো b দিয়া থাকে এটো কোডমেইন বুলি আমি ধৰো আৰু যোনটো a দিয়া থাকে ডোমেইন বুলি ধৰো আৰু ৰেঞ্জটো সদায় সাবসেট হয় কোডমেইনৰ ঠিক আছে যেতিয়া কোৱেশ্চন প্ৰেক্টিস কৰিম তেতিয়া বেছি ভালকে ক্লিয়াৰ হ'ব মই ইমান থিওৰিত লাগি নাথাকো ইয়াৰ পিছত আমি কোৱেশ্চন প্ৰেক্টিস কৰিম ডাইৰেক্ট সো ক্লাসিফিকেশন কিটা জানা তোমালোকে জানা বুলি ভাবি লৈছো তথাপি কেটামান এক্সাম্পল দিছো সো 1 1 and many 1 ঠিক আছে 1 2 and into 1 1 and onto 1 1 আৰু এটা ফাংচন যেতিয়া 1 1 and onto দুটা হ'ব তেতিয়া তাক আমি বাইজেক্টিভ বুলি কওঁ ঠিক আছে সো ডোমেইন ৰবা মই একটু লিখি দিছো ৰবা সো ফাংশন এটাক আমি ঠিক আছে এইটো বুজাই নলো সো যেতিয়া আমাৰ ফাংশন এটা এনেকে থাকে ওকে সো ইয়াক আমি ডোমেইন বুলি কওঁ ডোমেইন সো ইয়াক আমি কোডোমেইন বুলি কওঁ ঠিক আছে ওকে সো ইয়াৰ মাজত ধৰল এই গুটেকিটা ফাংশনে ইয়াৰ লগত ৰিলেট কৰিছে ইয়াৰ কিমান কেটামান ফাংশনৰ লগত ঠিক আছে সো ইটো সেটত যোনকিটা বস্তু থাকে সেইকিটা তো গুটেকিটা যে এৰ লগত ৰিলেট কৰিব হেতু কথা নহয় ন ঠিক আছে সো এই ইয়াৰ পৰা ইয়ালৈ যোনকিটা ৰিলেট কৰিলে ধৰা হল a b c আছে সো এনেকে ৰিলেট কৰিলে সো m n to range হৈ গল ন এটো ডোমেইন সো সেই কাৰণে ৰেঞ্জ তো সাবসেট হয় ঠিক আছে সো m আৰু n to range হৈ যাব তেতিয়া ওকে বেটা সো এইটুক যোনটো কম আমি ৰেঞ্জ বুলি কওঁ ঠিক আছে এটা অলপ লেটাৰ হৈ গল ভালকে লিখিছিলো সো সোয়া যেতিয়া কোনোটা আগতে মই বুজাই লও তাৰ পিছত তোমালোকৰ ক্লিয়াৰ হৈ যাব ঠিক আছে সো এইটো কি ফাংচন হ'ব কি ফাংচন হ'ব সো সোয়া এটা বস্তু এটাৰ লগত ৰিলেট কৰি আছে ইয়াৰো এটা গাৰ্লফ্ৰেন্ড আছে ইয়াৰো এটা গাৰ্লফ্ৰেন্ড আছে ইয়াৰো এটা গাৰ্লফ্ৰেন্ড আছে সো ই 1 1 সবৰে এটা গাৰ্লফ্ৰেন্ড আছে ন সো গুটেকিটা লৰা এটা গাৰ্লফ্ৰেন্ড আছে বা এটা গুটেকিটা গাৰ্লফ্ৰেন্ডৰ এটা বয়ফ্ৰেন্ড আছে ঠিক আছে সো হি 1 1 ফাংচন হ'ব ঠিক আছে ওকে সো অনটোৰ ইনটো লগত যাই আছো ঠিক আছে ফাৰ্স্ট 1 1 আৰু মেনি 1 ৰ কনসেপ্টটো ক্লিয়াৰ কৰি ল সো এইটো কি হ'ব এইটো কি ফাংচন হ'ব এইটো হ'ব মেনি 1 সো এইটো গাৰ্লফ্ৰেন্ড এইটো এইজনী ছোৱালীৰ দুটা বয়ফ্ৰেন্ড আছে ঠিক আছে সো যেতিয়া দুটা বয়ফ্ৰেন্ড আছে মানে মেনি 1 আহিব ঠিক আছে ধৰা হল এটাই থাকিলে গুটেকিটা ফাংচন এনেকে এটাই থাকিলে সো তেতিয়া 1 1 হ'ল ওকে বেটা সো এইটো কি হ'ব এটা গাৰ্লফ্ৰেন্ড বাৰু এটা ছোৱালী বাৰু সিঙ্গেল আছে বাদ দিয়া এইটো বাকি কিটাৰ লগত তো 1 এটাই আছে ন সো এইটো কি হ'ব 1 1 ফাংচন ওকে সো এইটো কোৱা 1 1 ফাংচন হ'ব না ঠিক আছে দে সো এইটো কি হ'ব তো ফাৰ্স্টতে সোয়া কোনো এটা বস্তু যেতিয়া মেনি 1 আৰু 1 1 ফাইন্ড আউট কৰিবলে ফাৰ্স্টতে সবা কি ফাংচন হয় না নাই ঠিক আছে তো সোয়া ই দুটাৰ লগত ৰিলেট কৰি আছে এই বয়ফ্ৰেন্ড টু চিট কৰি দিছে ছোৱালী এজনী ঠিক আছে ই দুটা চলাই আছে
ই দুটা চলাই আছে সো সেইকাৰণে ই ফাংচনে নহয় কাৰণ আমাৰ ৰুলত কি আছিলে যে বয়জে চিট কৰিব নোৱাৰে ফাংচনৰ মতে ৰিয়েল লাইফৰ কথা কোৱা নাই ফাংচনৰ মতে বয়জটো চিট কৰিব নোৱাৰে ছোৱালীজন চিট কৰিব পাৰে ঠিক আছে সো বয়জে চিট কৰি দিলে ন সো এইটো ফাংচনে নহয় সো মেনু ওৱানলৈতে আহিবই নালাগে দিস ইজ নট দা ফাংচন ঠিক আছে সো এতিয়া এটা লাইন দুটামান লাইন লিখি লোৱা অনটো আহিব ঠিক আছে সো ইয়াতে ভ্যাকেন্সি আছে নেকি ভ্যাকেন্সি নাই ইয়াতে দেখিছা ভ্যাকেন্সি নাই মানে কোডোমেইন মানে কোনটো কৈছো যোনটো এইটো পাৰ্টক আমি কোডোমেইন বুলি কওঁ ছোৱালী থকা পাৰ্টক কোডোমেইন বুলি কওঁ সো কোডোমেইন পাৰ্টত ভ্যাকেন্সি আছে নেকি নাই গোটেই কিটা ফিল আপ হৈছে এম এৰ লগত ৰিলেশন আছে এন অৰ বিৰ লগত ৰিলেশন আছে অৰ সিৰ লগত ৰিলেশন আছে সো এইটো অনটো ফাংচন হ'ব সো সিমিলাৰলি এইটো চোৱা এইটো কি হ'ব ইনটু ফাংচন কাৰণ এইটো চোৱা ভ্যাকেন্সি এটা আহি গ'ল সো এইটো কি হ'ব ইয়াতো এটা ভ্যাকেন্সি আছে ইনটু এ আহিব ঠিক আছে আৰু যেতিয়া অনটো ফাংচন থাকে যেতিয়া অনটো ফাংচন বুলি মেনশন কৰি দিয়া তেতিয়া তোমালোকে গম পাবা কোডোমেইন আৰু ৰেঞ্জ ইকুৱেল হয় কিয় হয় এটা বুজাইছো এইটো মনত ৰাখিবা কেতিয়াবা ৰেঞ্জ ডাইৰেক্ট এনেকৈ ওলাই আহিব অনটো বুলি মেনশন থাকিব কোডোমেইনটোৱে তোমাৰ ৰেঞ্জ দিব চোৱা এতিয়া চোৱা ইয়াতে কোডোমেইন কি আছে এ এম ৰ লগত ৰিলেট কৰিছে বি এন ৰ লগত সি অৰ লগত আৰু কিবা কোডোমেইনৰ পাৰ্ট থাকিলে নেকি নাথাকিলে ন সো এম এন অ এ ৰেঞ্জ হৈ যাব তেতিয়া ওকে ক্লিয়াৰ হৈছে সো এতিয়া কেইটামান কোৱেশ্চনছ প্ৰেক্টিস কৰিম সো এইখিনি নোট ডাউন কৰা সো এটা ইয়াতে হা সো ইয়াতে চেক কৰিব দিছে যে এইটা ফাংচন 1 1 হয় নে অনটো হয় 1 1 হয় নে মেনি 1 হয় সো যেতিয়া আমাৰ 1 1 ফাংচন আৰু মেনি 1 ফাংচনৰ মাজত হেৰি কৰিব দিছিলে চেক কৰিব দিছিল সো আমি কেনেকৈ কৰিছিল x1 y f of x y f of x1 f of x2 পুট কৰিছিল ক্লাস 12 ৰ কনসেপ্ট মনত পেলোৱা অলপ অলপ মনত পৰিছে ঠিক আছে সো ইয়াতে আমি পুট কৰিম f of x1 is equal to f of x2 so x square er jagat x1 put kori dia x1 square x2 square ঠিক আছে so x1 is equal to x2 ahibo eta or x1 is equal to minus of x2 ahibo ঠিক আছে so condition eta dia ase so x belongs to r plus ami ketia 1 1 function boli koisilu jetia eta value etar answer eta ahibo যেতিয়া আমি f of x1 আৰু x2 উলাম যেতিয়া x1 is equal to x2 আহিব তেতিয়া হেতু 1 1 ফাংচন যদি দুটা সলিউশন আহিছে তো তেতিয়া হেতু মেনি 1 ফাংচন আহিছে ঠিক আছে তো জিনখিনি কৈছো যদি বুজি পোৱা নাই হেখিনি লিখিব ট্রাই কৰা ঠিক আছে যদি 1 1 ফাংচন আকৌ এবাৰ কৈছো 1 1 ফাংচন আৰু মেনি 1 ফাংচন আমি কেনেকৈ ডিটাৰমাইন কৰিম যেতিয়া আমি f of x1 function of x1 is equal to function of x2 ধৰি ঠিক আছে তো তেতিয়া তাৰ পিছত যেতিয়া আমি সলভ কৰাৰ পিছত f function of x1 আৰু x2 function of x2 solve কৰাৰ পিছত যেতিয়া x1 is equal to x2 অকল সিঙ্গল আনসার এটা আমি x1 is equal to x2 পালো ওকে তেতিয়া আমি 1 1 ফাংশন বুলি ক'ব পাৰো আৰু যোৱা x1 is equal to x2 আৰু x1 is equal to minus x2 কেটা সলিউশন পালো দুটা সলিউশন পালো সো এটো মেনি 1 হ'ব কিন্তু ইয়াতে এটা কন্ডিশন দিয়া আছে x belongs to r plus মানে রিয়েল পজিটিভ প্লাস রিয়েল নাম্বার অফ পজিটিভ পার্ট ঠিক আছে so the r plus হলে কোনটো স্যাটিসফাই করবে সো ই স্যাটিসফাই নকৰে ই নেগেটিভত যাব ঠিক আছে সো ই স্যাটিসফাই করবে সো এটো কি ফাংশন হৈ গল 1 1 ফাংশন সো অ্যাকর্ডিং টু দা কন্ডিশন তো মনত ৰাখিবা কি কন্ডিশন দিছে হেতু চাই পেলাই সলভ প্ৰসিড কৰিব ঠিক আছে সো x square y is equal to x square minus 5x plus 6 এটো কি আহিব সো দেখা পাইছে ফ্যাক্টৰাইজ কৰাৰ পিছত দুটা সলিউশন পাবা দুটা সলিউশন পোৱাৰ পিছত ঠিক আছে দুটা সলিউশন পোৱাৰ পিছত কি আৰু মেনি মানে আহিব সো তথাপি মই এবাৰ কৈ দিছো f of x1 f of x2 আমি পুট কৰিম কিবা কন্ডিশন দিয়া আছে নেকি নাই f of x1 মানে x1 square minus 5x1 plus 6 is equal to x2 square minus 5x2 plus 6 এইটো cancel out হ'ব তেতিয়া যে সলভ কৰিবা তোমালোকে সো পাবা x1 minus x2 কমন লৈ পেলাই এই গুটেকিটা লেফট হ্যান্ড সাইডত লৈ আহি পেলাই x1 জৰ পৰা কমন আহিছে হেতু লোৱা
মানে 5 কমন লোৱা a square a minus b whole square ফর্মুলা আছে সো হেনেকে সলভ কৰি লবা a square x1 plus x2 minus 5 আহিব आंसर so is equal to 0 so x1 is equal to x2 পালো এটা so আৰু এটা x1 plus x2 minus 5 is equal to 0 so এটা কন্ডিশন দিয়া নাই ন so this is a many one function okay so one many one or ওপৰত যোনটো ডাউট আছে এইটো ক্লিয়াৰ হল so এতিয়া আমি রেঞ্জ কেনেকে ফাইন্ড আউট কৰে আমি হেতু সাম so বেলা এইটা কোশ্চেন সোয়া so finding range আমি কেনেকে রেঞ্জ ফাইন্ড আউট কৰো ঠিক আছে so আমাক খুদিছে প্ৰথম কোশ্চেনটো whether the function is onto or into if function of r tends to -1 to 1 defined as f of x this so মোক এটা আইডিয়া কোৱা so তোমালোকে নিজে আনসাৰ দিয়া নিজকে যে কোনো এটা ফাংশন যেটা রেঞ্জ উলাব লাগে আৰু রেঞ্জ টুৰ পৰা তোমাল তেতে কৈ দিলে আনসাৰটো মুখে দি so তথাপি কোৱা onto আৰু into ডেফিনিশন কি আছিল আমি কোনো এটা ফাংশনক onto আৰু into বুলি কেতে ডিটাৰমাইন কৰিম কেনেকে ডিটাৰমাইন কৰিম যেতিয়া আমি কন্ডিশন এটা পোৱা নাছিলো যেতিয়া কোডোমেইন ইজ ইকুৱেল টু ৰেঞ্জ আহিব তেতিয়া আমি সেই ফাংশনটো কি বুলি কও onto ফাংশন so এটো মনত ৰাখিব মই অলপ আগতে লিখাইছো তো তথাপিও আকৌ বাৰ দিছো কোডোমেইন ইজ ইকুৱেল টু যেতিয়া ৰেঞ্জ থাকিব তেতিয়া আমি সেই ফাংশনটো কি বুলি কও onto function এটো onto functionৰ কন্ডিশন হয় ঠিক আছে সো onto functionৰ এটো কোডোমেইন ইজ ইকুৱেল টু ৰেঞ্জ থাকিলে আমি onto বুলি কব পাৰো যদি বেলেগ আনসাৰ আহে তেতিয়া আমি কি কম এটো into জাস্ট অকল onto ডেফিনিশনটো মনত ৰাখিলে into টো ইকুৱেল নহয় ইয়াৰে কোডোমেইনটো কি এটো হল কোডোমেইন মই এটা অলপ আগতে পঢ়াইছিলো এইখিনি যদি মাথাত ঘুমাইছে তোমালোকৰ সো অকমান অ্যাটেনটিভ থাকিবা কাৰণ বহুতখিনি কনসেপ্ট আছে মাথাত ঘুমাতে বহুত টাইম লাগিব ঠিক আছে অকমান অ্যাটেনটিভ থাকিবা কাৰণ ফাংশনৰ পৰা তোমালোকে সিধা বুলি দুটা তিনটা কোশ্চেনস এক্সপেক্ট কৰিব পাৰা আহিব এটাৰ পৰা ঠিক আছে সো যেতিয়া আমাক ফাংশন দিয়া থাকে ঠিক আছে সো আমি ৰেঞ্জ কেনেকে ফাইন্ড আউট কৰিছিলো ফাংশন এটা ৰেঞ্জ কেনেকে ফাইন্ড আউট কৰিছিলো ৰেঞ্জ ফাইন্ড আউট কৰিব কাৰণে আমি f of x x of y বুলি ধৰি লৈছিলো x square minus 1 x square plus 1 ধৰিছিল আৰু এটা কথা মনত ৰাখা আৰু y x ৰ টাৰ্মটোক আমি y টাৰ্মলৈ কনভাৰ্ট কৰিছিলো মানে x is equal to something হলে কনভাৰ্ট কৰিব কাৰণে ট্রাই কৰিছিলো ঠিক আছে এটা সো এটা x ৰ টাৰ্মত লিখিব কাৰণে কি কৰিবা ক্ৰস মাল্টিপ্লাই কৰি দিয়া x square y plus y is equal to x square minus 1 ঠিক আছে so x square to ইফালে লৈ আহা y to ইফালে লৈ যোৱা so x square টা কমন আহিব so 1 minus y minus 1 আহিব এটা so আৰু ইফালে গলে হি minus y minus 1 x square minus y ঠিক আছে so x ৰ ভ্যালু কি আহিলে আমাৰ minus y minus 1 divided by y minus 1 so ইয়াৰ পৰা যদি মাইনাস টো কমন লৈ আহো minus y plus 1 upon 1 minus y আহিব ঠিক আছে so এটো ইয়াৰে minus minus cancel কৰিলো y plus 1 আহিছিলে না okay so এইটো পালো আমি so এতিয়া সোয়া x ৰ ভ্যালু কি আহিব ইয়াতে under root of y plus 1 upon 1 minus y so এতিয়া সোয়া এই ভিতৰৰ টাৰ্মটো পজিটিভ হ'ব লাগিব গ্ৰেটাৰ দেন ইকুৱেল টু 0 হ'ব লাগিব নহলে কমপ্লেক্স নাম্বাৰ আহি যাব তোমাৰ ভিতৰত যদি নেগেটিভ নাম্বাৰ আহি কি হ'ব ইমেজিনাৰী নাম্বাৰ আহি যাব ন so y plus 1 কন্ডিশন এটা আমি নিজে ক্ৰিয়েট কৰিম 1 minus y is greater than equal to 0 হ'ব লাগিব okay বেটা so এটা wavy curve মেথডত পুট কৰা
so ইয়াৰে কি আহিব -1 ইয়াৰে কি আহিব 1 so 1 আৰু -1 ঠিক আছে ওয়েভিং আপ মেথডত কি কৈছিলো যোনটো ডিনোমিনেটৰত নাথাকে কি সদায় এইটো আহিব ডিনোমিনেটৰত যোনটো থাকে কি সদায় হলো সার্কেল ক্রিয়েট কৰে আৰু নিউমাৰেটৰত যোনটো থাকে যদি ইকুৱেল সাইন থাকে আৰু নিউমাৰেটৰত নাম্বাৰ থাকে কি y is equal to -1 তো তাৰে সো এইটো হলো ডার্ক সার্কেল এইটো হলো সার্কেল ঠিক আছে নিউমাৰেটৰ হলো সার্কেল সো ইয়াৰ ফ্যাক্টৰাইজ কৰি পেলাই আমি ভ্যালু কিটা এনে উলাই ললো মনতে সো এতিয়া ইন্টাৰভেলত তোমালোকে পুট কৰিছো y 0 1 তকে ডাঙৰ নম্বৰ এটা পুট কৰিছো 2 + 1 3 3 3 3 মাইনাস তলত তো মাইনাস আহি যাব ন সো এটো মাইনাস আহিলে সো গোটে কিটাতে অড নম্বৰ আছে মাইনাস প্লাস মাইনাস সো 0 তো কিয় দিছো মই দুটাই ফ্যাক্টৰাইজ পাইছো আমি ওকে মাইনাস প্লাস মাইনাস এতিয়া আমাৰ গ্ৰেটাৰ দেন ইকুৱেল টু ভ্যালু দিছে ন সো গ্ৰেটাৰ দেন ইকুৱেল টু সো এটা মাইনাস আহিব ন মাইনাস আহিলে তো এটো স্যাটিসফাই নকৰব দেখোন হয় না ইয়াতো মাইনাস আহিলে তো ওকে সো আমাক কোনটো পার্ট লাগে আমাক পজিটিভ পার্টটো লাগে হয় না গ্রেটার দেন ইকুয়াল টু 0 কোনটো পার্ট লাগে আমাক পজিটিভ পার্টটো লাগে সো সোৱা যদি এখিনি ওয়েভিং আপ মেথডটো বুজি পোৱা নাই তো বেসিক ম্যাথছ জনে জনে চাইছা সো থিয়তে বুজি পাইছা জনে জনে চোৱা নাই এবাৰ চাই লও বেসিক ম্যাথছৰ প্ৰথমখিনি পার্ট খিনি চাই লও 10-15 মিনিট মই ইয়াতে বুজাই নাথাকো বেসিক ম্যাথছৰ ওয়েভিং আপ মেথডটো বহুত লম্বা খিচকে ঠিক আছে সো এতিয়া y belongs to কি রেঞ্জ কি আহিল ইয়াতে কি আছে তে ডার্ক সার্কেল সো ক্লোজ ব্র্যাকেট আৰু ইয়াতে কি আছিল ওপেন হলো সার্কেল আছে হলো সার্কেল থাকিলে কি ওপেন ব্র্যাকেট ঠিক আছে সো এতিয়া কিছুমানে কব পাৰ -1 to 1 ও কোডোমেইন ইজ ইকুয়াল টু ডোমেইন অন টু নহয় ইয়াতে সো -1 to 1 এক্সক্লুডিং 1 ঠিক আছে সো যদি ডাউট আছে 1 to পুট কৰিছো 1 + 1 2 1 - 2 মাইনাসত আহি যাব ভ্যালু সো এটো স্যাটিসফাই নকৰে ঠিক আছে বেটা সো এক্সক্লুডিং 1 সো এটো কি ফাংশন হ'ব এটা ইনটু ফাংশন ওকে সো এটো কোশ্চেন সোৱা তো বুজি পাইছা কি বুজাব ট্রাই কৰি আছো সো এটো কোশ্চেন সোৱা ইফ ফাংশন f such that -∞ to infinity as defined as a function of is an onto function then s must be কেনেকৈ কৰিবা এটো সো onto function বুলি মেনশন কৰি দিছে সো onto function বুলি মেনশন কৰিলে আমি কি ধৰিব পাৰো ডাইৰেক্ট ইনটু কন্ডিশন কোডোমেইন ইজ ইকুয়াল টু range okay codomain is equal to range so s is equal to codomain বুলি কৈছে so range s is equal to range x square minus 4x plus 3 okay so এতিয়া কোৱা মোক এটা কন্ডিশন কোৱা যে ৰেঞ্জৰ যে এটা যে কন্ডিশন পাইছিলা মনত আছে যেতিয়া এনেকুৱা ইকুৱেচন এটা পোৱা x square minus 4x plus 3 so হেতু ৰেঞ্জ কেনেকৈ উলাবা এটো ফ্যাক্টৰাইজ কৰি পেলাই তোমালোকে ওয়েভিং আপ মেথডত কৰিব উলাব লাগে না উলাই না তোমালোকে চাই লব পাৰা ঠিক আছে ওয়েভিং আপ মেথড লগাই পেলাই চাব পাৰা এটো সো ৰেঞ্জৰ এটা যে ফৰ্মুলা কৈছিলো মই যে তোলে এটো কি হয় এনে নরমালি আপওয়ার্ড প্যারাবোলা হয় y square is equal to 4ax plus c y is equal to 4ax square so মই quadratic equation যে এটা যে পঢ়াইছিল আপওয়ার্ড প্যারাবোলা quadratic equation analysis of graph পঢ়াইছিল y is equal to ax square plus bx plus c হলে ইয়াৰ ৰেঞ্জ কিটা মই মনত ৰাখিব দিছিলো স্পেসিফিকলি কৈছিলো মই ইমান ইন ডেপথত যোৱা নাছিল যে ৰেঞ্জ কিটা মনত ৰাখিবা ঠিক আছে সো ইয়াতে a এর ভ্যালু কি a greater than 0 দুটা কন্ডিশন আছিল a greater than 0 আর a less than 0 কাৰণে ৰেঞ্জ ঠিক আছে সো আমি a greater than 0 আছে ইয়াতে a এর ভ্যালু কিমান 1 1 square plus minus b এর ভ্যালু -1 ঠিক আছে
So তেতিয়া আমাৰ ৰেঞ্জ আহিছিলে including minus d by 4a comma to infinity close bracket ঠিক আছে so এতিয়া minus d formula d মানে কি আছিল discriminant উলোৱা b square minus 4ac b square মানে কিমান 16 4 minus 12 kill 4 so 4a মানে 1a minus 4 upon 4 into 1 comma infinity so minus 1 to infinity is the final answer okay so it so baki aru kisman mo ইয়াৰ ওপৰত আৰু বহুত কোৱেশ্চন কৰাব আছে সো এতিয়া নকৰা আৰু বাস হৈ যাব কিন্তু তোমালোকে নিজে ৰেঞ্জৰ ওপৰত কোৱেশ্চন প্ৰেক্টিস কৰিবা ঠিক আছে এটা সো এতিয়া আমি পঢ়িম কম্পোজিশন অফ এ ফাংশন সো এখানে নোট ডাউন কৰা হৈছে থ্যাংক ইউ সো এটা ইয়াতে আহা সো আমাক এতিয়া পঢ়িম কম্পোজিশন অফ কম্পোজিশন ফাংশনত আমাক দুটা ফৰ্মুলা মনত ৰাখিব লাগে মনত ৰাখিব মানে কি আৰু বেসিক্স হয় সো fog of x is equal to I mean to initially for function of c of x okay so gof of x কি হ'ব g of function of x okay clear ঠিক আছে so এটা কি কৰিব লাগে একো কৰিব নালাগে এক্সাম্পল ল'ব লাগে ঠিক আছে so gof of function মানে g is the function of or means of or meaning of ঠিক আছে function of g of x g is the function of f of x okay so it or meaning of মনত ৰাখিবা খালি question 1 so if f of x is equal to sin x and g of x is equal to x cube then find fog of x and gof of x কেনেকৈ কৰিবা এটো কৰা so function of fog of x ক আমি কি লিখিব পাৰো fog of x ক function of g of x লিখিব পাৰো বেটা function of g of x এতিয়া এই g of x ৰ জাগাত function of x ৰ জাগাত x কিউব পুট কৰা x কিউব পুট কৰিবা ন নহয় এতিয়া x ৰ জাগাত এই যোনটো x আছে এই যোনটো x আছে function of x মানে কি ইয়াতে সো function of x মানে sin x এতিয়া function of g of x মানে কি আহিব ইয়াতে so x ৰ জাগাত g of x পুট কৰিম হয় নাই sin of g of x okay so ইয়াতো same sin of g of x so the g of x or value ki isle x cube so sin of x cube is the final answer so gof of x to kenike ulaba so yar ulta aro eta so g is the function of f of x so function of x amar ki hobo etu whole cube okay x or jagat f of x put korisu okol clear hoise x or jagat ami f of x put korisu karon g of x ইয়াতে x to ami f of x ধৰি লৈছো so x or jagat ami f of x put korisu so uport cube ase so ami cube kori disu karon so cube ase cube kori disu so eta function of x or value sin x so ami ইয়াতে sin x put korim uport cube ase so sin x whole cube ai jabo okay clear ase note down kora so amak is a function r2 r be a function defined by function of x is equal to this then the function if the function g of x or condition dia ase etu thik ase then the gif mane greatest integer function of g of 1 is thik ase so keneke koriba etu dekhat bahut letera lagise diman letera noy so ইয়াৰ পৰা LCM লছ নেব তে নহলে 2 to multiply কৰি দিয়া 8 ৰ ভিতৰত 2 to multiply কৰি দিয়া ঠিক আছে সো কি আহিব তোমালোকৰ 2 minus x power 25
ওকে সো সো 2 টু মাল্টিপ্লাই কৰি দিতে ভিতৰত 2 টু কেনসেল আউট হ'ব এটো 1 আছে এখানে 2 আহি গ'ল সো 2 প্লাস x power 25 এটো কি আছে g function of x is equal to নহয় ওপৰত 1/50 এটা আছে so এটো s a minus b into a plus b clearly so 4 minus x power 50 power 1/50 পালো আমি ফাংশন এটা ঠিক আছে সো এতিয়া আমি ফাংশন অফ x এটা পালো এতিয়া আমি এটো ভ্যালু বুলাব পাৰো ফাংশন অফ সো সোয়া ইয়াতে যদি তোমালোকে f of x f of into f of x পুট কৰিব গলা হয় ব্যান্ড বাজি গল ঠিক আছে সো নালাগে ইয়াতে সো এইটোৰ ভিতৰত আকো x ৰ ভিতৰত আকো f of x আৰু আকো f of x হেকাৰণে এনেকুৱা কোৱেশ্চনছ দিলে আগতে ৰিডিউস কৰিব চাবা যোনটো এক্সপ্ৰেছন দিয়া থাকে সেইটো অলপমান ৰিডিউস ফৰ্মত কৰিব চাবা ঠিক আছে so function of x so এতিয়া তাতে পুট কৰা কি 4 minus কি আহিব function of x power 50 power 1/50 so এটা function of x মানে কি আছিল এটো আছিল 4 minus 4 minus x power 50 power 1/50 power whole power 50 ইয়াতে 50 আছে ন so আৰু কিবা আছে নেকি আৰু নাই এইখিনিটো আছে so 50 আৰু 1/50 cancel out হ'ব so 4 minus 4 plus x power 50 so itu cancel out হ'ব ঠিক আছে ন x power 50 power কি আছিল 1/50 so 50 cancel out হৈ পেলা function of x পালা ঠিক আছে इतना बड़ा इतना छोटा x मिल गया अभी so এতিয়া function of আকৌ এটা উলাব লাগিব ন function of তেৰিকা so function of x x এটো কি আহিব এটো তো ইজি 4 minus x ৰ জায়গাত এটো তো function of x আহিব ঠিক আছে f লগাই দিছো আৰু both side ওকে so function of x আহিলে এতিয়া কোনটো উলাব দিছিলে এটো g of x ৰ ভ্যালু আমি কি পালো so function of x মানে কি এতিয়া এটোৱে ন so g of x এতিয়া আমি এই গুটে এক্সপ্ৰেছন তো আমি ইয়াতে লিখিম so g function of x first to এটোৰ টার্ম তো আমি f of x পালো so f of x so এটো টার্ম আমি x পালো so plus x ঠিক আছে so function of x মানে কি আছিল 4 minus x power 50 power 1/50 plus 1 ঠিক আছে g of x so g of 1 or value কি আহিব g of 1 4 minus x power 50 okay 4 minus 1 মানে 3 power 1/50 আহিব plus 1 আহিব 3 power 1/50 ভ্যালু কেনেকৈ ওলাই ৰে so এটোৰ ভ্যালু নিয়াৰলি 2 point something আহিব নেকি তো ওপৰত যেতিয়া পাৱাৰ থাকে 1/50 1/100 so obviously ওপৰত যেতিয়া কম পাৱাৰ থাকে obviously to 1/50 to কম পাৱাৰ হয় ন so হি খৰু হৈ যাব হয় নাই so ই 1 point something আহিব so তিনিৰ ওপৰত যদি 3 power 0 is 1 3 power 1/50 নিয়াৰলি কিমান আহিব 1/50 is equal to 100 into 5 into 10 into 100 0 0 cancel
এইটো আমি এনেকৈ লিখিব পাৰো 1/5 into 10 inverse 1 1/5 মানে 0.1 0.1/5 মানে 0 টা আহিলে পইণ্ট আহি যাব 0.2 into 10 inverse 1 so 0.2 10 inverse 1 মানে 0.02 so 3 power 0.02 something আহিব ঠিক আছে 0.02 3 power 0.02 answer কি আহিব ৰে ঠিক আছে so এইটো answer 3 power 0 means 1 so itu nearly 1 or আহে পাহে আছে ন so 1 point something আহিব answer 1 point something আৰু plus 1 ঠিক আছে so 1.0 something plus 1 মানে answer কি আহিলে 2 point something আৰু 2 point something এতিয়া আমাক কি উলাব দিছিলে greatest integer function উলাব দিছে so এইটোৰ greatest integer function কি আহিব এইটোৰ greatest integer function কি আহিব 2.3 greatest integer function কি 2 so standard function জনে জনে চাইছা এইটো বুজি পাইছা তো তথাপি কৈ দিছো যোনকিটা greatest integer functionৰ definition টো এইটো হল যেতিয়া কোনো এটা 2.3 আমি 2 লিখিব পাৰো 4.5 ক আমি 2 4 লিখিব পাৰো so nearest যোনটো সৰু integer থাকে আমি হেতু লিখিব পাৰো যেতিয়া 4 point something থাকে so সৰু integer টো আমি লিখিব পাৰো ঠিক আছে so 2 point something or সৰু integer 2 এ আহে okay beta so composition of function or পৰা যদি questions আহে so এনেকুৱা calculation তে বুজিবা বাকি খিনি তো simple method okay so calculation of খাব পাৰে questions so হেখিনি তোমালোকৰ নিজৰ ওপৰত ডিপেন্ড কৰিব আৰু যেতিয়া মই কৈছিল না CW rank booster series টো আহিলে মই ভালকে question practice কৰাম ঠিক আছে এতিয়া ইয়াতে টপিকে বহুত আছে নহলে তোমালোকে 1 ঘন্টাৰ বেছি ডাঙৰ লেকচাৰ হলেই নচোৱা আৰু 2 ঘন্টা 3 ঘন্টা হলে যাবা so বেটা ইয়াতে আহা so আমি এতিয়া পঢ়িম inverse of a function inverse কেনেকৈ আমি ফাইন্ড আউট কৰো ঠিক আছে তো ধৰা হল f is f123 gives a output of 369 ঠিক আছে so আমি ইয়াক a বুলি ধৰি ললো ইয়াক b বুলি ধৰি ললো ই ইয়াৰ লগত ৰিলেট কৰিছে f ফাংচন ৰে ই 3 লগত ৰিলেট 6 ৰ লগত 9 ৰ লগত so মোক কোৱা ইয়াতে f of 1 f of 2 f of 3 ভ্যালু কি কি আহিব ইয়াতে as simple as the 369 okay কাৰণ f of 1 3 লগত ৰিলেট কৰিছে কাৰণে 3 আহিছে f of 2 6 আহিছে f of 3 9 আহিছে ঠিক আছে এতিয়া ইনভার্সলি তুমি মোক এটা কথা ক'ব পৰা g of 1 1 লিখিব পাৰো আমি ই ইয়াৰ লগত এই ফাংচনটো g দি ডিনোট কৰিছো আমি the function of b is related to the function of a okay with respect to g g of 1 আমি g of 1 নহয় g of 3 আমি কিমান পালো ভ্যালু 1 g of 6 ৰ ভ্যালু কিমান পাম ইয়াতে 2 g of 9 ৰ ভ্যালু কি পাম 3 so এইটো f inverse of x ঠিক আছে so এইটো f inverse of 1 লিখা 3 লিখা f inverse of 6 লিখা f inverse of 9 লিখা so f inverse ফাংচন তো তোমালোকে কি গম পালা so উল্টাটো ইয়াৰে উল্টাটো ই ইয়াৰ লগত ৰিলেট কৰোতে যোনখিনি আহিলে হেতুকে আমি f inverse বুলি কওঁ so 3 ইয়াৰ লগত ৰিলেট কৰিছে ইয়াৰ লগত ৰিলেট কৰিছে ইয়াৰ লগত ৰিলেট কৰিছে ঠিক আছে so ইয়াতে গার্লফ্রেন্ড আৰু বয়ফ্রেন্ডৰ কনসেপ্টটো জানিবা f inverse টো উল্টা হৈছে ইয়াতে ঠিক আছে so ইয়াতে লিখিলোৱা inverse of a function is unique বলে তো so সোৱা এই অকল এটাৰ লগতে ৰিলেট কৰিব পাৰিব ইউনিক মানে হেতু ইউনিটি so ই এটাৰ লগতে ৰিলেট কৰিব পাৰিব এটাৰ লগতে ৰিলেট কৰিব ই যদি 1 ৰ লগত ৰিলেট কৰে তেতিয়া তাৰ f inverse উলাব নোৱাৰিবা ঠিক আছে so ধৰা হল f of x উলাব পাৰিবা এইটো ফাংচনৰ কিন্তু f inverse x উলাব নোৱাৰিবা এইটো ঠিক আছে so f inverse of a function is unique so
আমি এটা এক্সাম্পল লম সো এতিয়া চোৱা এইকেইটা স্টেপ মনত ৰাখিব কেনেকৈ আমি ইনভাৰ্স অফ এ ফাংচন আমি কেনেকৈ ওলাম স্টেপ 1 y is equal to f of x লিখা তাৰপিছত ৰিপ্লেচ কৰা x ৰ জাগাত y x ক y দি ৰিপ্লেচ কৰা আৰু y ক x ৰে ৰিপ্লেচ কৰা ঠিক আছে সো তাৰপিছত y ৰ ভ্যালু ফাইন্ড আউট কৰা হেতুই আমাৰ f ইনভাৰ্স অফ x ঠিক আছে সো কোৱেশ্চনস ইয়াৰে তুমি f inverse find out kora so first step to y thora ase to ki korim x ok ami y di replace korim aru y ami x re replace korim so ki ahibo yate y er jagat x ahibo x or jagat ki ahibo yate y ahibo tan inverse y ahibo 10 power y ahibo minus of tan inverse y ahibo so ite ami ki koribo lage y er value to find out koribo lage okay fine so x so tan inverse y ami enege likhibo paru 1 by 10 power y 10 power y plus 1 by 10 power y okay so x is equal to 10 square y so 10y denominator both side or denominator par cancel out hobo ঠিক আছে so উপৰত কি আহিব 10 square y মানে 10 to y plus 1 so it minus আছে 10 square y minus 1 so এতিয়া কি কৰিবা ইটুত আৰু কি কৰিব পৰা যায় log function to লব নোৱাৰি ঠিক আছে so 10 square 2y x minus x is equal to 10 square y plus 1 ঠিক আছে বেটা এতিয়াও log function লব নোৱাৰো oh so যেতিয়া আমি ইয়াতে কম্পোনেন্ট এন্ড ডিভিডেন্ড লগাই দিও so ইয়াতে কি আহিব x plus 1 upon x minus 1 so উপৰত কি আহিব 2 into plus কৰি চাবা 10 power 2y y plus 1 minus 10 power plus 10 power 2y minus 1 so তেতিয়া 10 power 2y আহিব তলত কি আহিব 2 আহিব ঠিক আছে so 2 to cancel out হ'ব যেতিয়া log লবা ইয়াতে both side log by ln answer ত জি থাকে তোমালোকে হেতু দি লবা x plus 1 upon x minus 1 is equal to log of 2y base 10 or respect of loisu ha okay so 2y so y value ki pam yar pora ami y is equal to log of okay log of half of log x plus 1 upon x minus 1 okay this is the final answer এখানে ক্যালকুলেট কৰি থাকিবা তোমালোকে নিজে সো এটা ইয়াতে আহা সো ইয়াতে অপশন সবগিটা কোশ্চেনতে অপশন আছে হা মই অপশন গিটা লিখি থাকা না বহুত টাইম ওয়েস্ট হয় সো if function of 1 to infinity 2 gives output of 2 to infinity is given by f of x is this f inverse x find out কৰিব দিছে যিমানে questions now আমি সেম স্টেপ ফলো কৰিম so y is equal to আমি কি লিখিম x plus 1 by x তাৰপিছত কি ৰিপ্লেস কৰি দিম x আৰু y আমি ৰিপ্লেস কৰি দিম so ইয়াতে কি আহিব x is equal to y plus 1 by y so LCM ললে ইয়াতে xy আহিব ইফালে y square
প্লাস 1 আহিব সো এটা সাইডত লৈ গলে y square plus 1 minus xy is equal to 0 so ইয়াৰ পৰা y এর ভ্যালু কি পাবা minus b মানে plus x so into ax square plus bx minus c formula আছে x square plus minus under root of b square x square minus 4ac minus 4 a into c 4x এটা আহিব না so 4x আহিব 4ac okay y respect of course minus b square minus 4a into c x নাহে minus 4 আহিব ঠিক আছে তলত কি হ'ব twice a so এটা সোয়া আমাক কোন কিটা ইন্টারভ্যাল দিয়া আছে 1 to infinity domain দিয়া আছে codomain 2 to infinity দিয়া আছে ঠিক আছে so এইটোৰ পৰা আমি কি এটা সোয়া x plus এটা আহিব সলিউশন x plus under root of x square minus 4 divided by 2 or আরোটা কি হবে x minus under root of x square minus 4 by 2 so itu f inverse x আহিব কিন্তু আমি স্যাটিসফাই কৰাব লাগিব কোনটো অপশন কারেক্ট হ'ব কাৰণ দুটা ভ্যালু পালো ন কাৰণ কি আমাক মই কি কৈছিলো ইনভার্স অফ এ ফাংশন ইজ ইউনিক সো দুটা সলিউশন আহিব নোৱাৰে যদি দুটা সলিউশন আহিছে অপশনত দিব যে ডাজ নট এক্সিস্ট ঠিক আছে সো এইটো so এটা সোয়া রেঞ্জ টু কিমান দিয়া আছে কোডোমেইন 2 to infinity so আমি 3 পুট কৰি চাও ইয়াতে 3 পুট কৰি দিলে ইয়াতে 3 plus 3 square 9 minus 4 positive what আহিব answer divided by 2 so এইটোত কি আহিব 3 plus 9 minus 3 minus 9 minus 4 upon 2 okay so যেতিয়া পুট কৰিবা এইটো ভ্যালু টুটকে সৰু হ'ব লাগে under 3 minus root 5 yes so root 5 3 plus root 5 এইটো তো ডাঙৰ হ'ব ন 1 তকে 3 minus root 5 2 point something 1.2 yeah 0 point something আহিব so a range to satisfy কৰা নাই ন so এইটো satisfy নকৰে so এইটো এটা answer single ঠিক আছে so inverse of function ৰ ওপৰত বহুত questions কৰিব পাৰি so মই বেছি questions কৰবা নাই এতিয়া কিন্তু উপায় নাই কাৰণ লেকচাৰ তো বহুত লম্বা হৈ যাব so তোমালোকে নিজে প্ৰ্যাকটিস কৰিবা কাৰণ যোনখিনি মেইন কনসেপ্ট আছে মই সেইখিনি কোৱেশ্চনৰ থ্ৰুদি মই তোমালোকৰ মাথাটো খুলি দিছো এতিয়া so এতিয়া তোমালোকৰ ওপৰত ডিপেন্ড কৰিব তুমি কিমান কোৱেশ্চন প্ৰ্যাকটিস কৰা so আমাক কি খুলিছে এতিয়া আমি স্টার্ট কৰিম ফাংশনাল ইকুয়েশন এটো বহুত ইম্পৰ্টেন্ট CWT ম্যাক্সিমাম কোৱেশ্চন বা JEE তো ইয়াৰ পৰাই কোৱেশ্চন আছে বেছি ভাগ ইয়াৰ পৰাই বনে ঠিক আছে কাৰণ কোনো বেছি ভাগ এইটো টপিক টাচে নকৰে সেই কাৰণে so এটা ফাংশনাল ইকুয়েশনৰ সবতকে এইটা মনত ৰাখা দিগদাৰি হয় কিন্তু উপায় নাই মনত ৰাখিব তথাপি মই কৈ দিছো এইটো সবতকে ইম্পৰ্টেন্ট ইয়াৰ পৰা CWT to PYQ কোৱেশ্চনছ তো দেখা গৈছে ঠিক আছে বাকি কিটা মনত ৰাখিবই লাগিব এনেকুৱা নহয় যে মনত না ৰাখিবা অকল ইটো মনত ৰাখি যাবা ঠিক আছে তো যেতিয়া ফাংশন অফ x into function of 1 by x আৰু is equal to function of x plus function of 1 by x দিয়া থাকে আৰু কৈ দিয়ে যে f of x is a polynomial then আমি ডাইৰেক্টলি এটো ফৰ্মুলা ইউজ কৰিব পাৰো ওকে ইয়াতে x ৰ ভ্যালু জি পোৱা x ৰ ভ্যালু জি থাকে হেতু ডাইৰেক্ট পুট কৰিলে ফাংশন অফ x ৰ ভ্যালু ডাইৰেক্টলি টু পাবা ঠিক আছে so function of x into y f of x plus f of y থাকিলে function of x is equal to k ln x দেখিব পাৰো ঠিক আছে so এইবোৰ ট্ৰিক্স বুলি ক'ব পাৰা শর্টকাট মেথড আৰু so এইবোৰ সলভ কৰি থাকিব না লাগে ডাইৰেক্ট k ln x পুট কৰি দিলে হ'ল f of x into y থাকিলে f of x is equal to x power n লিখিব পাৰো আমি এটো x power n লে ঠিক আছে f of x into y so f of x plus y আৰু f of x into f of y এনেকে থাকিলে a power y লিখিব পাৰো exponential function আহি যায় so f of x plus y থাকিলে f of x plus f of y এনেকে থাকিলে আমি f of x তো ডাইৰেক্ট kx লিখিব পাৰো so কেনেকে এপ্লাই কৰিবা এতিয়া এইটো কোৱেশ্চনৰ থ্ৰুদি বুজি পাবা so এইটো দেখিছা
কোনটোত লাই কৰিছে ইয়াৰে f of x plus y f of x plus f of y so এইটো okay so আমি a function of x তো আমি কেনেকে ডাইরেক্ট ডিনোট কৰিব পাৰো function of x is equal to kx okay so আমাক কৈছে function of 1 is equal to k into 1 so function of 1 or value ki 5 so k er value ki palo 5 ঠিক আছে so এতিয়া আমি function to কি বুলি লিখিব পাৰো function of 5 that function of x is equal to 5x okay so এতিয়া so এতিয়া ito condition use kora summation of r is equal to 1 10 function of r is equal to কিমানৰ পৰা স্টাৰ আছে 1 ৰ পৰা so 5r r দিছিলে x আছিলে r 5r so eto ami likhibo paru enike function of r is equal to 110 5r is equal to eta 1 or pora 5 plus 2 put korile 10 plus 3 put korile 15 dot up to kiman 5 into 10 50 tamole so ekhini plus kori thakiba na formula use koriba t formula use koriba n into n plus 1 5 into 5 plus 1 total term keta ase ma 10 ta term ase 10 into 10 plus 1 divided by 2 so ekhini answer ahibo tomar roba enake korle no hobo 5 put koribo lagibo 5 to common lobo lagibo so jete 5 to common loba ki hobo 1 plus 2 plus 3 dot up to 10 so 5 into eta use koribo pariba 10 into 10 plus 1 upon 2 so এইটো answer আহিব 275 calculate কৰি লাগিব ঠিক আছে বেটা so কেটামান important questions আছে মই হেখিনি মই এতিয়া এটা কোৱেশ্চনে ডিসকাস কৰিম so হেতু মাথাত খমাই লবা ঠিক আছে so বেটা ইয়াতে আহা most important concept এইটো ঠিক আছে ইয়াৰ পৰা questions দেখা পাবা মানে পাবাই আহিবই so twice f of x plus 3f of 1 by x eneke thakile f of x or value jete ulabo f of x or value ulabo nidi pele tomak kobo function of 2 value ulwa something some function of 5 function of 10 eneke dia thakibo pare thik ase moi etia function of x or value ba thik ase function of 2 value ulabo dise so etu keneke koriba so enekwa question dekha pale first likhiba 2f of x plus 3f of 1 by x is equal to x minus 1 so jetia a2 equation of tumi 2d multiply kor etu 1 number equation dia into 2 etia ami ki koribo lage amak function of x or value lage so ultimately ami function of 1 by x value to ami eliminate koribo lage thik ase so keneke korim ami so 2d multiply korile amar ki hobo 3 of 4 of x plus 6 of f of 1 by x is equal to twice x minus 2 ठीक है या इक्वेशन नंबर 2 दिया ठीक है सो इते इक्वेशन नंबर 2 जेते আমি इक्वेशन नंबर 1 ক আমি কি কৰিম x ক আমি ৰিপ্লেস কৰিম y এর রিপ্লেস করিম y এর রিপ্লেস করিলে রিপ্লেস কৰি পেলাই 3d মাল্টিপ্লাই কৰিম কিয় সো এটো কনসেপ্ট খদাই মনত ৰাখিবা মানুহ আহি আছে সো অকমান যদি সাউন্ড আহি আছে বেয়া নববা আৰু ঠিক আছে সো x ক আমি y দি রিপ্লেস কৰিম ঠিক আছে বেটা সো কিয় রিপ্লেস কৰিম এটো তোমালকে এটো কনসেপ্ট সব যদি এনেকুৱা কোৱেশ্চনস আহে f of x ৰ ভ্যালু সো এটো কনসেপ্ট খদাই থাকিবই এটো তুমি স্টার মার্ক দিলৱা so x of y di replace তেতিকা x of y di নহয় ৰে x of 1 by x ৰে replace কৰিব লাগিব যত 1 by x আছে তাতে তুমি x লিখা এতিয়া সোৱা এইটুক আমি 2d মাল্টিপ্লাই 6 f of 1 by x আহিব
x or জায়গা 1/x লিখিছো আৰু 3 দি মাল্টিপ্লাই কৰিছো 6f of 1/x plus এটো কি আহিব 3 into 3 9 of f of x 1/x of x এৰে ৰিপ্লেস কৰিছো ঠিক আছে এটা সো ইয়াতেও সোৱা x ক আমি কি এৰে ৰিপ্লেস কৰিছো 1/x minus 1 into 3 ওকে বেটা এতিয়া সোৱা এটুক যেতিয়া তোমালকে সাবট্ৰাক্ট কৰিবা 2 minus 3 দেই সো মাইনাস কৰিলে এটু ক্যান্সেল আউট হ'ব সো সোৱা কেনেকৈ এপ্ৰোচ কৰি লৈছো মই বস্তুটো সোৱা x ক যেতিয়া 1/x ক ৰিপ্লেস কৰিবা x আৰু 1/x এৰে সো তেতিয়া তোমালকে এনেকা এটা ফৰ্ম দেখাব বা য'ত f of 1/x ক্যান্সেল আউট হ'ব ঠিক আছে সো 4 of f of x minus ইয়াতে minus of 9f of x আহিব সো ইয়াতে কি আহিব twice x minus 2 minus 3/x plus 3 ঠিক আছে সো f of x is equal to minus 9 twice x minus 2 minus 3/x plus 3 এটা ধৰা হল আমাক ফাংশন অফ কি 2 লাব দিছে x এর জায়গা 2 পুট করা 2 into 4 minus 2 minus 3/2 plus 3 divided by minus 9 so এটো आंसर জি আহিব এটো f of 2 आंसर ঠিক আছে বেটা সো এটা এটো বহুত লম্বা লেকচার আছিল তো জনে জনে ইমানলৈ আহিছে মোক এটা কমেন্টত থাম্বস আপ দিবা সো হিটু মই বহুত মোটিভেশন পাও সো কমেন্ট নাহিলে এনেকুৱা লাগে চ্যানেল মানে মোৰ এফৰ্ট খিনি কামত আহা নাই যদি বুজি পাইছা যদি একদম ডাউট ক্লিয়াৰ হৈছে আৰু এতিয়া তোমালকে ফাংশনছৰ ওপৰত কি কৰিব লাগে কোৱেশ্চন প্ৰেক্টিস কৰিব লাগে মই টপিক খিনি কাৰণ মই আৰু কোৱেশ্চনছ লব লাগিছিল ফাংশনৰ ওপৰত ঠিক আছে এখিনি কোৱেশ্চন সেটি একো নহয় সো এতিয়া মই ৰেংক বুষ্টাৰ সিৰিজ এটা আনিম ৰেংক বুষ্টাৰ সিৰিজত মই তোমালোকৰ অকল কোৱেশ্চন প্ৰেক্টিস কৰাম জনে জনে ক্র্যাশ কোর্স চাইছা সো হেতৰ কাৰণে বহুত বেনিফিশিয়াল হ'ব সো প্ৰত্যেকটা সেশনত 1 ঘন্টাৰ লেকচাৰ হ'ব 15 প্লাস কোয়েশ্চন পার সাবজেক্ট সলভ হ'ব ঠিক আছে বেটা সো হেতু আকৌ মিড অফ ফেব্ৰুৱাৰীত হে আহিব হেৰিটা কাৰণ ক্র্যাশ কোর্সটো খতম কৰিব লাগিব হয় নাই সো ফাংশনৰ ইখিনি আছিল তোমালোকৰ আজি এতিয়া তোমালোকে কোয়েশ্চন প্ৰেক্টিস কৰিব লাগে ঠিক আছে সো ফাংশনৰ ওপৰত তোমালোকে 50 কোয়েশ্চন ট্ৰাই কৰিবই লাগিব ঠিক আছে গোটেই কিটা টপিকৰ ওপৰত 10-15টা কোয়েশ্চন ট্ৰাই কৰিব লাগিব তেতিয়াহে তোমালোকৰ কনসেপ্ট ক্লিয়াৰ হ'ব কাৰণ ফাংশনটো তেনেকুৱা চেপ্টাৰ নহয় যে একবাৰ কৰিছো নেক্সট বেলেগ কোয়েশ্চন আহি যাব পাৰে হেতু কনসেপ্টৰ ওপৰত নাহিব পাৰে ঠিক আছে বেটা সো ইয়ালৈ আহাৰ কাৰণে থ্যাংক ইউ মই এখিনি দি দিছো ছোটা वाला থ্যাংক ইউ okay so bye bye good night take care all the best and sweet dreams